দেখা গৈছে যে ৰাজ্যত নাগৰিকৰ মাজত ভাগ ভাগ কৰা হৈ আছে ৰাজ্যত যিসকল নাগৰিক তেওঁলোকক চাৰিটা কেটা ভাগ কৰা হৈছে আজি বৌ সিদিনা বিপ্লৱ শৰ্মা আয়োগৰ তথাকথিত প্ৰতিবেদনটোক মান্যতা দিয়াৰ যি প্ৰয়াস তাৰ জৰিয়তে ঊনৈছশ একপঞ্চাছ চনৰ এক জানুৱাৰীৰ আগৰ মানুহখিনিৰ এটা কেটাগৰী সৃষ্টি কৰা হৈছে তাৰ পৰৱৰ্তী কেটাৰীটো হ'ল ঊনৈছশ একপঞ্চাছ চনৰ পৰা ছয়ষষ্ঠি চনলৈ ছিক্সটি ছিক্স চনলৈকে এটা কেটাগৰী ইতিমধ্যে আছে আৰু ছিক্সটি ছিক্স টু ছেভেণ্টি ওৱান অসম চুক্তিয়েই হওক বা নাগৰিকত্ব আইনতে হওক আৰু এটা কেটাগৰী আছে আৰু তাৰ পৰৱৰ্তী সময়ত ছেভেণ্টি ওৱানৰ পৰা দুই হাজাৰ চৈধ্যলৈকে অনামুছলিম জনসংখ্যা আৰু এটা নাগৰিকৰ কেটাগৰী অসমত সৃষ্টি কৰা হৈছে অৰ্থাৎ অসমত চাৰি ধৰণৰ নাগৰিকে ভাগ বসবাস কৰে ভৱিষ্যতে যে আৰু নাগৰিকৰ কেটা বৃদ্ধি কৰা নহ'ব তাৰ কোনো মানে নাই ঊনৈছশ একপঞ্চাছ চনৰ আগৰ যিটো নাগৰিকৰ কেটা হিমন্ত বিশ্ব শৰ্মাই সৃষ্টি কৰিছে এয়া তেওঁৰ এয়া তেওঁৰ একমাত্ৰ তেওঁৰে মানসিকভাৱে তেওঁই তেওঁই ধাৰণ কৰা এটা চিন্তা আৰু তাক এইটো বাস্তৱায়িত কৰিব বিচৰা আৰু তাৰ কাৰণে আলম লোৱা হৈছে কেৱল বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদনত আমি নাগৰিকৰ সংজ্ঞাক বিশ্বাস কৰোঁ আমি অসম চুক্তিক বিশ্বাস কৰোঁ আৰু অসম চুক্তি মতে ঊনৈছশ এসত্তৰ চনৰ আগত অসমত বসবাস কৰা প্ৰতিজন মানুহ ভাৰতীয় আৰু প্ৰতিজন মানুহ নাগৰিক আৰু প্ৰতিজনে সমান আৰু সমানুপাতিক অধিকাৰ পাব লাগে বুলি আমাৰ দলে সদা আৰু সৰ্বদা মাত পাতি আহিছে আৰু সেই অনুযায়ী আমি এন আৰ চি প্ৰক্ৰিয়াটোক সহযোগ সহযোগ কৰিছিলোঁ কিন্তু এন আৰ চি প্ৰক্ৰিয়াটোত যেতিয়া দেখা গৈছে যে সান্দহ খোৱা বালিসকল তল পৰিছে তেতিয়া এই এন আৰ চিটোক গোটেই দেশবেবী বেলেগ এক ধৰণে পৰ্ট্ৰেট কৰিব যত্ন কৰিছে আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই গোটেই ভাৰতব্যাপী এন আৰ চি লাগে বুলিও পোষকতা কৰে যিসমূহ নিজৰ ৰাজ্যৰ এন আৰ চিটোক মান্যতা দিব নোৱাৰিলে পূৰ্ণ কৰিব নোৱাৰিলে তেওঁলোকৰ চৰকাৰ থকাৰ পিছতো তাৰপিছত তেখেতে গোটেই ভাৰতত এটা মিছাৰ ৰাজনীতি কৰিবলৈ এটা হাৱাৰ ৰাজনীতি কৰিবলৈ এটা পপুলাৰ এনে এটা জনমত সৃষ্টি কৰিবলৈ বা বিভাজন সৃষ্টি কৰিবলৈ তেখেতে এন আৰ চিত পোষকতাৰ ৰাজনীতি আৰম্ভ কৰিছে আমি অসমৰ মানুহ হিচাপে আমি অসমৰ যিখিনি সঁচা কথা জানো গোটেই দেশব্যাপী মানুহক জনোৱাটো উচিত কাৰণ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ পৰা গৈ আজি ঝাৰখণ্ডতে হওক বা ভাৰতৰ বিভিন্ন জেগাতে হওক যি ধৰণৰ আভুৱা বঢ়া কথা বতৰাবিলাক কৈ আছে যিধৰণৰ সাম্প্ৰদায়িক উগ্ৰ মাত বোল তেখেতে কৰি আছে ইয়াৰ জৰিয়তে তেখেতে নিজৰ ৰাজ্যৰ ভিতৰত পৰিৱেশ বিনষ্ট কৰি আছে নিজৰ ৰাজ্যত যি সংবিধানৰ নামত তেখেতে শপত লৈছিল সেই শপতক ভেঙুচালি কৰি আছে এই দেশৰ যি সংবিধান আছে যি ধৰ্ম নিৰপেক্ষ আৰু গণতান্ত্ৰিক সংবিধানখন আছে তাক ভেঙুচালি কৰি আছে যাৰ কাৰণে ইয়াক গণতন্ত্ৰৰ প্ৰতি ভাবুকি ইয়াৰ সংবিধানৰ প্ৰতি ভাবুকি সেইবাবে আমি এই কথা বতৰা যে এন আৰ চিৰ পৰা যিসকল নাম বাদ পৰিছিল তেওঁলোকক আইনী মাৰ্ফত জুডিচিয়েল নহয় কুৱাচি জুডিচিয়েল ট্ৰাইব্যুনেলাই থোৱা হৈছে সেইবিলাক হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰণাত চলে তেওঁৰ ডিক্টেশ্যনত চলে ফৰেল আৰু যাৰ কাৰণে বাপ ভাৰতীয় ভাই ভাৰতীয় মাক ভাৰতীয় তাৰ পৰা মাজৰ পৰা এজনক বিদেশী বনাই দিয়ে আৰু তেওঁলোকক নি ডিটেনশ্যন কেম্পত ভৰ্তি কৰোৱা হৈছে তরুণ গগৃত্বাধীন সরকারখানে তাহানিত বনাই থা ডিটেনশন কেম্প গোয়ালপাড়ার মাটিয়াত তাতে হাজার হাজার মানুষক এটা বন্দী করে রাখব বিচার হয়েছে যা তো মাহত বরপেটারপাড়া প্রায় জন মানুষক ডিটেনশন কেম্পত ভরি মাক বাপেক সব ভারতীয় হঠাৎকে করে পরিয়ালের মজরপরে এজন বিদেশি কিয় হয় আমি বিদেশীৰ বুজাই অসমীয়া লোৱাটো কেতিয়াও নিবিচাৰোঁ অসমৰ পৰা প্ৰতিজন বিদেশীক বাংলাদেশৰ সৈতে হওক পাকিস্তানৰ সৈতে হওক তেওঁলোকৰ বুজাবুজিৰ চুক্তিৰ মাধ্যমে তেওঁলোকক হস্তান্তৰ কৰক পুচব্যাক কৰক আৰু যি কৰিব লগা আছে কৰক কিন্তু আমাৰ কৰকাতলৰ টকাৰে ভাৰতত বিদেশী আমি বহাই খোৱাৰ পক্ষপাতি নহয় আৰু যদি তেওঁলোক বৈধ ভাৰতীয় তেওঁলোকৰ অন্যায়ভাৱে ডিটেনশ্যন কেম্পত সোমোৱাৰ যি ষড়যন্ত্ৰ সেই ষড়যন্ত্ৰ বন্ধ কৰক আৰু সেই ষড়যন্ত্ৰ ইয়াতে চলিছে পুলিচৰ ৰিপ'ৰ্টত লিখা থাকে যে মানুহজন বিদেশী নহয় তাৰপিছতো সেই কেচটো ফৰেনাৰ্ছ ট্ৰাইব্যুনেলত টানি নি হিমন্ত বিশ্ব শৰ্মাৰ ডিকটেশ্যনত তাতে সকলো কেছকে বিদেশী কৰি দিয়া হয় বাপেকে আহি কৈ আছে দেউতাই আহি কৈ আছে এইজন মোৰ সন্তান গাঁৱৰ মানুহে সাক্ষী দি আছে তাৰপিছতো সেই ফৰেনাৰ্ছ ট্ৰাইবিউনেলৰ মেম্বাৰে কৈ আছে এইটো প্ৰজেক্টেড ফাদাৰ কেনেকৈ কেনেকৈ তেনেহ'লে ইষ্টাব্লিছ কৰিব কৰক না প্ৰতিজন বিদেশী মানুহ যদি আপোনালোকে যিসকলৰ ডিটেনশ্যন কেম্পত পঠিয়াইছে তেওঁলোকক ডি এন এ টেষ্ট কৰক আৰু কোনো যদি বৈজ্ঞানিক বিজ্ঞানসন্মত দৃষ্টিভংগীৰ টেষ্ট আছে সেইবিলাক কৰক সেইবিলাক নকৰাকৈ ডিটেনশ্যন কেম্পত ভৰাই থৈ যি অমানৱীয়াক পৰিৱেশ সৃষ্টি কৰিব বিচৰা হৈছে তাৰ আমি বিৰোধী আজি ডিটেনশ্যন কেম্পত যিসকলক ৰখা হৈছে তিনি বছৰ পিছত তেওঁলোকক এৰি দিব লাগিব কিয় এৰি দিব লাগিব ছুপ্ৰিম কোৰ্টৰ এটা হাৰ্ডিক্ট আছে ডিটেনশ্যন কেম্পে কয় বা অন্য কোনো হেৰি কয় শিবিৰে কয় তাতে ৰাখিব নোৱাৰিব বুলি বান্ধি দিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ ষ্টৰতো পাব এইটিন এপ